Guwahati, Guwahati re. Wah, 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 Guwahati re. Jotor potor, hua dua hibi jibi, dine rati jaan jotor. Deng mari leng mara, khel sa peta hotor. Whistle bajay gham khore traffic pulisor. Guwahati, Guwahati, Guwahati re. Popular sohor amar Guwahati re. Guwahati, Guwahati, Guwahati re. Wah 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 wah, Guwahati re. Ki? এক হাজার টাকা লাগে দে না ভাই টকা এহাজার তই পাগলা হৈছ না মই পাগলা হৈছো হে কোনো পাগল হোৱা নাই টকা এহাজার ধার লৈহে খুজিছো মোক পাগলা কুকুৰে কামৰিছে নেকি তোক যি টাকা ধৰি দিম আমাৰ মজুমদাৰে বোলে মোৰ কবিতা পুথি পাব্লিছ কৰিব কি পুথি কবিতা পুথি আলো কি কবিতা পুথি প্ৰেমৰ কবিতা থাকিব নে কেন থাকিব হেইবিট কবিতা আমাৰ বুঢ়াৰ কাৰণে ভালেই হ'ব অ পাগলা পইচা মোক মোৰ নিজৰ নাম কৈ নিজে দাউৰ খাপ খাম মই কৈ নিজে কওঁ বেলেগৰ পে কিয় ধাৰ কৰা ধার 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 ধারু খোয়ানা খোয়া খোয়ানা প্লিজ অনি খোয়ানা খোয়ানা তো পাগলা হইছা নাকি করোনি আজি মোর বার্থডে নবো কি বার্থডে নিজর বুলি তো আপুনি হে আছে সার হে আছে ও পেপার ফোন ইমান খনাই ফোন করে নেকি ও ধমকি কিয়া দা তই দেখোন কৈছিলি কথাৰ মাজত মাজে মাজে পেপাৰ ফোন বুলি কবি তাকে কৈছো পেপাৰ ফোন লৌ তাকে নাই পাপা প্লিজ মই কথা নাপাতো ফোন থোৱা তুমি পাপাক তেনেকৈ ক'ব নালাগিছিল নাই নেবো কিবা এটা নকৰালৈকে মই পাপাৰ লগত সহজ নহওঁ এতিয়া এতিয়া আপোনালোকেই মোৰ মা পাপা ছাৰ বাইদেউ নবৌ সকলো ইছৰাম তেনেকে বুলি ভাবি আনিছা আমি এতিয়া কি কৰিম কি দিম হেপি বাৰ্থডে টু ইউ নালাগে নেকি বাইদেউ কি নালাগে আপোন বুলি ভাবি আনিছা যেতিয়া খাবই লাগিব আৰু এটা নালাগে কোনো কথাই নকবা খোৱা বুলিছো নহয় খোৱা ল ধাৰু তয়ো খা অকল আমাৰ কাৰণে অনা নাই বাইদেউ আমাৰ কাৰণে অনা নাই নহয় মানে ওচৰ চুবুৰীয়াৰ কাৰণে অলপ সৰহ কৰি লৈ আনিছিলোঁ বাইদেউ বাইদেউ সফলা লগালি না জোট খান হেৰি শুনিছে কেনি গল নো কলি মানে লগালি আৰু দুই তিন দিনৰ লেঠা মানে অ বাইদেউ ৰিংকে খং উঠলি ঘৰক গুচি যায় মাকৰ ঘৰটো আচতে না অ ছাৰৰ লগতো কিবা লাগিলি সেইকাৰণে বাজনা হয় কিমান সৰু কথাতে মাকৰ ঘৰলৈকে যাবনে কবা নোৰো এইগিলাখান গুৱাহাটীৰ মানুহৰ কি মাই মন না ও মৰা কেংকে ও তালুকদাৰ ও প্ৰেছক যাব ওলছো ৰ অ এ পিছবেলা মাতছিল কিতিয়া বৰ হে কিবা বানন সুধ জিলা চাব মাতছিল অ এই মাত্ৰ ওলছো ৰ মোৰ পাই ও হেৰি ও হাল পইচাৰ ঘৰ দিলি নাকি হা আৰু যো অ চিকিৎসালয় তুছি নাকি হা পাইছি না অলপ
দে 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 হব দে বা চিন্তা তই কৰিব নালাগে দেই অঁ এ কেইদিনমানৰ কাম আছিল মোৰ দে দে হব দে অ চিকিৎসাটো ভালকৈ কৰ হাৱেহান বস্তু অঁ দে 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 হ'ব দে অঁ আছে ভালে আমাৰ এখেতক চাইছিলোঁ হেৰি কৰিবচোন আজি সন্ধিয়া এপাক আহিব কিয়া কিবা কাম আছিল আহিবচোন আছে কাম আৰু নৰেণৰ দোকানত আমাৰ উকিলক পালে মাতিছোঁ বুলি ক'ব অঁ হ'ব দক হ'ব দক কম দক চৰি বাইদেউ কিহৰ চৰিহে জানি ভুল কৰিবা আৰু চৰি ক'বা নহ'ব এ বাদ দে হয় বাইদেউ নাবালক চলি জিয়ল হ'ল আৰু বয়া বাই নাথকিব জোন কিয় বেয়া নাপাম হে তুমি মোক মা বাইদেউ নবৌ সকলো মই বুলি কৈছিলা চুবুৰীয়ালৈ বুলি মিঠাই আনি মোৰ হাতত দিলা এতিয়া তোমাৰ ওপৰত মোৰ জানো দায়িত্ব নাই হেৰা গুৱাহাটীত থাকিলোঁ বুলি কি মই প্ৰতিটো কথাতে হিচাপ কৰি চলিম নেকি মোৰ ফালৰ পৰা লুচি ভাজি আৰু ঘুগুনি বনাম তাৰমানে তালুকদাৰ আৰু কেইদিনমানলৈ নাহে ক'ত আহিব এ অ তাৰ যত ৰূপাতকৈ য'ত তালুকদাৰৰ মোচা বাহিৰ হৈ গৈছে অ তাকেতো ফুলেলাক কলেজৰ ফুটি শেষ নহওঁতে অ সেইফালে হাৱাক ফিদে বুজিছে তত বত নাই অ এতিয়া সেই প্ৰণৱ বৰুৱা চিকিৎসালয়ত চিকিৎসাধীন হৈ আছে অ খোলখালিৰ বিয়াৰ টকাজে আহি গৈছিল এতিয়া নাৰ্ছিং হোমত যাব বাপে কি কিয় শহুৰকৰ ঘৰত আন কোনো নাই নেকি ক'ত আছে আপিৰ খুলি লাগ তোৰ মাকে এতিয়া গোটেই দায়িত্ব তালুকদাৰৰ মাথাতে বুজিছে তালুকদাৰ এতিয়াহে ফূৰ্তি বাহিৰ হৈ যাব এ হেৰি অশান্তি কৈছৰ ঘৰত কিবা অনুষ্ঠান আছে নেকি আজি মোৰ ঘৰত অনুষ্ঠান নাইতো নহয় ৰ'ব বাইদেউ দেখোন বৰ আগ্ৰহ কৰি আছে গধূলা মাতিলা হিমাই আপোনাক আগ্ৰহ কৰি সন্ধিয়া মাতিছে এ নাই আপুনি ভুল শুনিছে এ ঠিকেই শুনিছোঁ ৰ'ব যিটো সুৰত মাতিছে সুতটোত কিবা গধূলা খানা চানা থকা গণতা পাইছোঁ বাপৰে মাতৰ সুৰতে পাৰ্টি গুণ পোৱা কমটি নাক নহয় দেই এইটো অ' আপোনাক বাইদেউ ৰখি আছে যাকচোন আপুনি কিবা মাংস মাংস আনিব লাগিব হ'ল পাইছোঁ মাংস খোৱাত ভাল জন্মদিনত নিৰামিষে ভাল নধৰো এই তই কিবা কৈছা লুচি দি মাংস এ বৈদ্য লাগে অ খায়ো ভাল লাগে আৰু বহীত লিখিও ভাল লাগে অ বহি বহি অ বহি বহি কি বহি এ বাইদেউ নালাগে দক ঘুগনি দিয়ে ভাল হ'ব দক বাইদেউ মাংস অলপ বুলি বয়া নহয় লুচি দি মাংস এই বৈদ্য হব মাংস ৰিক্স মই নলওঁ দেই হ' যদি নীলু ভাইটিয়ে ভাবে ভাবিব পাৰে বাৰু বাহিৰতে ইটা তিনিটা বাৰী বনাব পৰা যাব নাহাই নালাগে জন্মদিনত নিৰামিষে ভাল নধৰো এই তই কিবা কৈছা লুচি দি মাংস এ বৈদ্য লাগে অ খায়ো ভাল লাগে আৰু বহীত লিখিও ভাল লাগে অ বহি বহি অ বহি বহি কি বহি এ বাইদেউ নালাগে দক নৰেণক মাতিলেই হ'ল আৰু কোনোবা বাকী ৰল নেকি বাৰু নাই ৰোৱা ৰৈছে নেকি এনেইটো বহুত মানুহেই আছে সকলোৰে লগত আহ যা নাই নহয় অ লক্ষীক ক'ব পাৰি অলপ লাগি দিবহি অ আৰু এটা আপি থাকা আন পাওঁ দেখোন চাউকৰি যি কৰে লং পেণ্ট পিন্ধি যায় অ অনি পাহৰিছিলো তাই মোক বৰ ভাল পায় নহয় ফোন এটা কৰিলে আহিব মোৰহে জন্মদিন আহিব জানো এনে এপাক আহিবলৈ ক'ম মজুমদাৰকো তেনেকৈহে কৈছো তোমাৰ জন্মদিনটো মা পাপাহঁতে কিমান ডাঙৰকৈ পাতিলেহেঁতেন পাপাই বোলে ৰেষ্টুৰেণ্ট এখন বুক কৰিছিল বাইদেউ অনি বাৰু সঁচাকৈ আহিব নেকি আহিবতো কিয় নাহিব আগে পিছেও তেনেকৈ মাতিলেই আহে চিম্পুল ছোৱালী তোমাৰ মা পাপালৈহে বেয়া লাগে কিমান কষ্ট পাব আজিৰ দিনটোত থক নিজে এষ্টাব্লিছ নোহোৱালৈকে মই তেনে কথা নাভাবোঁ আৰু এতিয়া আপোনালোকেহে
মোর মা পাপা সকলো বেপালেও মই তেনেকেই ভাবিম। ধেত বৰ আবেগিক কৰি দিয়া দেই তুমি। ইমান সৰু কথাতে কান্দিব লাগেনে? নাই কন্দা, পিঁয়াজহে কাটিছো। লক্ষী, বৰ ধুনীয়া লাইশাক এমুঠি পালো অ। কুকাৰত তই দুটা হুইচেল দি দিবি। আৰু এটা কাম কৰিবি, পানীখিনি বেলেগকে থৈ এই শাকখিনি কেঁচা জলকীয়া আৰু মিঠাতেল দি ভালকৈ পিটিকিবি। বঢ়িয়া লাগিব খাই। মানুহৰ খোৱাৰ বাহিৰেও বেলেগ কাম থাকে বোধহয়, ইমান যে খোৱাৰ চিন্তা নহয়। হেৰৌ, লাই শাক স্কিনৰ কাৰণে কিমান ভাল তই কি বুজিবি। ল ল, মই হিমা বাইদেউৰ ঘৰলৈ যাম। কিবা পাতিছে, মোকো লাগি দিবলৈ কৈছে। মই কিবা এটাহে বনাই থৈ যাম ৰাতিৰ সাজলৈ। মই পাহৰিছিলোৱে নহয়, মোকো ইনভাইট কৰিছে সন্দিকৈ। চুগাৰ থকা মানুহ বেছি দবাব নালাগে। বেছি ক'ব নালাগে, এতিয়া ডাক্তৰক তাইহে ডায়েটিং শিকায়। ৰাতিৰ সাজত সাত আঠখন ৰুটি, এবাটি দালি, এবাটি চব্জি, প্ৰকাণ্ড এগিলাচ গাখীৰ, তাকে হবলা ডেল্টিং কয়। মোক খুৱাব লাগিব বুলি দিনৰ দিনটো একো এটা নাখায়। থু গিলি থাকিলেতো গেছ হবই। বৰ ঘিণ লাগে দেই। এইটোনো কি ক্ষীণ কৰিবলগীয়া কথা, মুখেৰেহে গৈছে। কি ক্ষীণ লাগিব লগা কথা নহয়, মুখেৰে যাওক বা হেৰিৰেই যাওক, বস্তু সেই একেটাই। মৌ পাৰা মক্কেলটো যেন পাওঁ। এই দৰিছা কিয়? আই থাইছ ৰ, এই ৰচোন ধৰ ধৰ। তালুদাৰ, বাৰ্থডে বুজিছে, বাৰ্থডে কাৰ মানে? আমাৰ নীলুৰ। ধুমধামকৈ পাতিছে আমাৰ হিমায়ে। অ' ছাৰ, বেলুন লগোৱা হৈছেনে? অঁ হৈছে, এই বাইদেউ খুটগেজা। অঁ অঁ, তালুদাৰ বেয়াই লাগিছে বুজিছেনে? মাক দেউতাকৰ পৰা আঁতৰত আছে যে, সেয়ে আমাৰ হিমায়ে মন কৰিলে। আহিলে ঘুগনি লুচি এইবিলাক খাব পাৰিলে হয়। অ' শাহুমাই ভাল পোৱাই নাই, ননচেন্স হৈয়ে আছে, দিগদাৰিয়ে হৈছে আৰু। চাওক চাওক, শাহুমাও মায়েই হয়, অৱহেলা নকৰিব। হৈছে, থৈছোঁ দেই। নাই নাই পাপা, ব্ৰেজা নহয়, মাৰ্চিডিজ আনিলেও মই ঘৰলৈকে যোৱাত নাই। মোক ফোন কৰি ডিষ্টাৰ্ব নকৰিবা। নাই, মোক গাড়ীত লোভ নেদেখুৱাবা। যেতিয়াই মই নিজৰ টকাৰে পেডেল মৰা চাইকেল এখন কিনিব পাৰিম, সেই চাইকেলখনেৰেহে মই ঘৰলৈকে যাম। অ'কে? অ' ছাৰ, পেডেল নমৰা চাইকেলো আছে নেকি? জানো। কিয়? মটৰ চাইকেল? ৰাইট, মটৰ লগোৱা চাইকেল, মটৰ চাইকেল। ইমান ধনী ঘৰৰ ল'ৰা বুলি ভবাই নাছিলোঁ বাইদেউ। তাকেই, বৰ জেদি ল'ৰা দেই। ধনী ঘৰৰ ল'ৰাবোৰ জেদিয়েই। সিদিনা জোকাইছিলো নহয়, আজিহে লাজ লাগিছে। কাক নীলু বাইদেউ, মানুহবোৰ আহিবনে? আহিবতো, মইতো আমাৰ বৰ ৰাতিৰ সাজ বেছিকৈ নবনাওঁ বুলি কৈয়ে আহিছো। ভালেই কৰিছো বাইদেউ, জন্মদিন বুলিতো কাকো কোৱা নাই। নাই কোৱা, ক'লেনো কি হ'ব? নহয় মানে ইমান তাপি তুপি নাপাতো যে, ভাবি কিবা লাজেই লাগি গৈছে। আহিলেচোন গমে পাব। ইয়াত এতিয়া বাইদেউয়ে জন্মদিন পাতিছে বুলি জানিলে যিয়ে নকওক, মানুহসকলে প্ৰশংসাহে কৰিব। সেনেকুৱা মানুহবোৰে ভাবে, ভাৰতীয় আৰু জন্মদিন পাতেনে ন বাইদেউ? হ'ব দিয়া, ইমান প্ৰশংসা কৰিব নালাগে। কাৰ বাৰ্থডেনো? কিয়া, সিদিনা যি মই এটি ধৰি নিছিল হে, এই মোচন অচলটো চেল হাহান দেখিছি। অ' নীলু, অঁ অ' ছাৰে মোক 200 টকা এটা দিছি। অ' পইচাটো মানি বেগ এটা নিবা দিছি, প্ৰেজেণ্ট দিব। পইচাটো মানি বেগ? কিয়া উকিল নি বাইদেউ বুলি আপোনাক ফোন কৰিছিল হে? অ' হেণ্ডিক আণ্টি। হেণ্ডিক? অ' এইটো বাইদেউ জখন নাম নেকি? জকুৱা নাম নহয়, সন্দিকৈ ইংৰাজীত হেণ্ডিকে কয় ন? গুৱাহাটী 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 ৰে, বাহ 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 গুৱাহাটী ৰে।
Guwahati, Guwahati, Guwahati re. Wah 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 wah, Guwahati re. Birthday hai, birthday. Birthday? Oh, birthday diba ke li bostu kin bai chu sir. Oh madam, ahudok. Jabi ro. Kar birthday nu. Kya hitna ji moi eti dhori nisil hai? Hey mosno hasil tu, chalo ha andi ji. Wo nilo. Oh, sare muk 200 taka ata diji. ও পয়সাটো মানিবেগ এটা নিবা দিছি প্রেজেন্ট দিব পয়সাটো মানিবেগ বাপ্পা কি উগার মারে ও কুকুরে ভুকান পাই দিব গ্যাস ও ওভার গ্যাস কিতে না বৰ বেয়া লাগিল জাননে মিছা মিছি কষ্ট খালি তহতেও আমিও হব দগে মানু মত্রাই ভুল হত্রু মানে হুল বাহ কি ফকৰা মাটিলিও কসুন ক আক ক ও মানু মত্রাই ভুল হত্রু মানে হুল এটা হত্রু হলি হুল সাজবে আপনার ক্ষতি করবো আর মানু হলি ভুল হবই রাখছুন এটা আমি মানু ভুল করছু আপনার মানু হই না ভুল করছি আপনার দেখ আহ দেখ দত্তদা দেখিলে কি সুন্দর কথা কই গল সংক্রমণ স্যার এখানে কত থম সৌ সিন্দে থ জুই নো আকৌ কিয় জ্বলে এনেকুৱা চেলিব্ৰেশ্যনত জুই একৰা লাগেও গান বাজনাও হ'ব নেকি হ'ব দে তয়ে গাবি হেৰি নিমখকণ চাই দিয়কচোন বনাবলৈ অভ্যাস নোহোৱা যেনে হ'ল যে বা বৰ আগ্ৰহে বনাইছা দেই বঢ়িয়া হ'ব যেন পাইছো নিজৰ ল'ৰাৰ জন্মদিনটো পালন কৰিব নোৱাৰোৱে ডিঙিত গামোচাখন লৈ সি যেনেকৈ সেৱা ভাগ কৰিলে আশীর্বাদ বিচাৰিলে তাক নেউচা দিব পাৰি নেকি নিমখ ঠিকে আছেনে অকণমান দিব লাগিব হেলমেট হাতত পিন্ধে নে মূৰত পিন্ধে বেটাৰ চুলি ষ্টাইল নষ্ট হ'ব ও মেডাম আহক ও ডিউটি কৰক ডিউটি কৰক বাৰ্থডেৰ গিফ্ট আনিলি নে কিয় হে নাই হে তোৰ দাঁতে যাবা ভাল নালাগে না সেইকাৰণে এনাই আৰু বাৰ্থডে বুলি এনাই কিবা এটা খানাও আজি ভালেই হ'ব চাগে হ'ব লুচি ঘুগনি এগিলাখান চব বানিছি আৰু ইফালেতো মিঠাই আৰু কেক আছেয়ে আহ দক হেপী বাৰ্থডে টু ইউ হেপী বাৰ্থডে টু ইউ ভাল গাঁৱলীয়া মক্কেলি ও আমাৰ নীলৰো হ'বা লাগে দিদি তোৰ বয়া নহয় ইও ভাল মাথা মাছি বয়সত তাফাত অলপ হ'ব হলেও মিলব এ বাতাশাল লগে যাওঁ ৰ অ ভাল অ ভাল নহ'ব সিফালে লুচি ঘুগুনি হ'লে বোধহয় লুচি ঘুগুনি হে নাজনা বাৰু ধৰিব নালাগে দক আপুনিও জানে ময়ো জানো কিনো কিয় উকিল নি বাইদেউ বুলি আপোনাক ফোন কৰিছিলে ও হেণ্ডিক আণ্টি হেণ্ডিক অ এইটো বাইদেউ জখন নাম না কি জকুৱা নাম নহয় সন্দিকক ইংৰাজীত হেণ্ডিকে কৈ ন আইব আইব অ কেক কাটিব লাগিব না কেক কাটিব মানে কাৰোবাৰ বাৰ্থডে নেকি বাৰু অ কাৰোব আৰু আচলৰে দেখোন আমাৰ নীল ভাইৰাজী হেপী বাৰ্থডে না আইব আইব নীলদাৰ বাৰ্থডে বাইদেউ অ বাইদেউ সন্ধিয়া হলেই মানুহ আহিছে নাই অ বাইদেউ ইছৰাম দৈ গ'ল যে একো নাই তেল বেছি গৰম হ'ল কিয় চকু পানী ওলাইছে যে নাই তেলে চকু পৰিছে ইফালে সাজু হ'ল নে নাই হ'ল বোলক বাকীখিনি আলহী আহিলে ভাজিম গৰমে গৰমে খায়ো ভাল পাব ধাৰু আহিল নে নাই আহিল ড্ৰয়িং ৰুমতে আছে বলা বল পাহাড়ে প্রগতির সাধু কয়ু খৌখ ঘরে সপোনর শহরে আধারে পোহরে বিলাখি জীবন কাকু আনি ধরে আদাবাড়ি সান্দ মারি দিসপুর গণেশগুড়ি পান বজার উলুবাড়ি অলি গলি ঘুরি ফুরি মাকা মাখার খেওয়া ললে জীবন যায় চলি আই জীবন যায় চলি গুয়াহাটি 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 রে সপোনৰ চহৰ আমাৰ গুৱাহাটীৰে গুৱা
Guwahati, Guwahati, Guwahati re.